পঞ্চম শ্ৰেণীৰ বিস্ময় বালক অদ্ভুত প্ৰতিভা সম্পন্ন মুহচিন ইছলামে আচৰিত কৰিব আপোনাক। আপুনি মই কৰিব নোৱাৰা কাম কৰে মুহচিনে। যিকোনো বৰ্ষৰ মাহ আৰু তাৰিখ ক'লে সঠিক বাৰ ক'ব পাৰে মুহচিনে। 1901 year August 25 কি বাৰ? Sunday. Sure নে? Yes, ma'am. Yes, correct. সঁচাকে শুদ্ধ উত্তৰ দিছে সি। এইটো Sunday হয়। 1901 December 10 Tuesday. খুব সুন্দৰ, এইটো সঠিক উত্তৰ। গুৱাহাটীৰ মৌলানা আজাদ মাৰ্কাজ একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰ মহচিন আলম। আহক কিদৰে এটাৰ পাছত এটাকৈ উত্তৰ দিয়ে শুনক, শ্বেয়াৰ কৰি আনকো দেখুৱাই দিয়ক। প্ৰিয় দৰ্শকসকল, আপোনালোকক যদি মই আজি যিকোনো চনৰ এটা তাৰিখ বা মাহ দিওঁ, সেই তাৰিখটোৰ সঠিক বাৰটো আপোনালোকে শুদ্ধকে ক'ব পাৰিবনে বা তৎক্ষণাৎ ক'ব পাৰিবনে? হয়তো আপুনি বা মই তৎক্ষণাৎ বা শুদ্ধ উত্তৰটো দিব নোৱাৰিম, কিন্তু আজি আমাৰ মাজত এজন বিস্ময়কৰ বালক আছে মৌলানা আজাদ মাৰ্কাজ একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল গুৱাহাটীৰ, যিয়ে সঠিকভাৱে সেই বাৰটো আমাক জনাব। আহকচোন এই বিষয়টোলৈ তাৰ সৈতে কিছু আমি কথা পাতো আজি। মুচিন, কি খবৰ? ভালে আছানে? Yes, ma'am. ভালে আছা? আছো। সো তোমাৰ স্পেচিয়েলিটিটো তুমি গম পাইছা? Sure. সো মই কেইটামান প্ৰশ্ন সুধিম, কেইটামান চন কম, ইয়াৰ, মান্থ আৰু ডে কম, তুমি সেইটো সঠিকভাৱে উত্তৰ দিব পাৰিবানে? পাৰিবা? Yes, ma'am. Are you ready? Yes, ma'am. Okay. So, প্ৰথম তাৰিখ আৰু মই চনটো কৈছো। 1901 year August 25 কি বাৰ? Sunday. Sure নে? Yes, ma'am. Yes, correct. সঁচাকে শুদ্ধ উত্তৰ দিছে সি। Sunday হয়। 1901 December 10 Tuesday. খুব সুন্দৰ, এইটো সঠিক উত্তৰ দিছে। 2033 March 23 March 2030. 2033 March 23 Wednesday. Sure? Yes, ma'am. Yes, it's correct. এইটো শুদ্ধ উত্তৰ। Next 2033 April 23 Saturday. শুদ্ধ উত্তৰ। 2035 August 15 Wednesday. Sure? Yes, ma'am. Correct. 2035 February 28 Wednesday. Are you sure? Yes, ma'am. Correct. So আপোনালোক দৰ্শকসকল সকলোৱে দেখিব পাৰিছে যে কোনো ধৰণৰ কেলকুলেশ্যন বা মুখস্থ বা এনেকুৱা কোনো ধৰণৰ কথা সি অভ্যাস। 2040 May 3 Thursday. Very good. 2040 June 1 June 1. Friday. Correct. 2040 रे January 9 January 9. Monday. Very good. Correct. 2040 October 10 Wednesday. Very good. It's also correct. দৰ্শকসকল, আপোনালোকৰ সকলোৰে মাজত মই মুচিনক দাঙি ধৰিলো আৰু তাক সকলো ধৰণৰ প্ৰশ্ন সুধিলো, আৰু আপোনালোক সকলেও চাগে বুজি পালে যে কোনো ধৰণৰ মুখস্থ বা অভ্যাস নোহোৱাকৈ সি আমাক প্ৰত্যেকটো প্ৰশ্নৰে সঠিক উত্তৰটো দিছে। ইয়াৰে লগতে আজি মই আৰু মুচিনে আপোনালোক সকলোৰে পৰা বিদায় লৈছো আৰু মুচিনৰ উজ্জ্বল ভৱিষ্যতৰ বাবে সকলোৰে পৰা আশীৰ্বাদ কামনা কৰিছো।